নমস্কাৰ, এস্পেৰান্টো চামলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চ' যোৱা জুন মাহত যিসকলে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টৰ আণ্ডাৰত এছিষ্টেণ্ট ইঞ্জিনিয়াৰ পষ্টত এপ্লাই কৰিছিলে, ত' তেওঁলোকৰ এডমিট কাৰ্ডৰ ইনফৰ্মেশ্যনখিনি আহি গৈছে। চ' আপোনালোকক জনাব বিচাৰিছোঁ যে 222টা যি পষ্ট আছিলে তাৰ এগেইনষ্টত বৰ্তমান এ পি এছ চি ছাইডত যিটো ট'টেল কেণ্ডিডেটছ দিছে সেইটো 3989 কেণ্ডিডেটছ দিয়া হৈছে। চ' তেওঁলোকে যিটো ইনফৰ্মেশ্যন দিছে ইয়াতে মই জাষ্ট সেইখিনি কথা এবাৰ দেখা দিব বিচাৰিছোঁ। তেওঁলোকে ইয়াতে এটা লিখি দিছে ক্লিয়াৰলি, নো ইণ্টিমেশ্যন লেটাৰ টু দ্য এলিজিবল কেণ্ডিডেটছ শ্বেল বি চেণ্ট ছেপাৰেটলি বাই পষ্ট। কোনো ধৰণৰ এলিজিবল কেণ্ডিডেটক ইণ্টিমেশ্যন লেটাৰ ছেপাৰেটলি বাই পষ্ট পঠিওৱা নহয়। আৰু লগতে লিখিছে যে দ্য ছিলেক্টেড লিষ্ট অফ দ্য কেণ্ডিডেটছ শ্বেল বি আপলোডেড অন 25 নৱেম্বৰ 2020 এণ্ড ইণ্টিমেশ্যন লেটাৰ শ্বেল বি আপলোডেড অন 1 ডিচেম্বৰ 2020 ইন এ পি এছ চি অফিচিয়েল ৱেবছাইট, যিটো আপোনালোকে জানে apsc.nic.in এইটোত। ত' ইয়াতে তেওঁলোকে যিটো এলিজিবল কেণ্ডিডেটৰ লিষ্ট আছে 25 নৱেম্বৰ তাৰিখে এ পি এছ চি যিটো আপোনাৰ অফিচিয়েল ৱেবছাইট আছে, অফিচিয়েল ৱেবছাইটত তেওঁলোকে আপলোড কৰিব, তাতে আপোনালোকে চেক কৰি ল'ব। যদিহে এলিজিবল কেণ্ডিডেটৰ লিষ্টত আপোনাৰ নামটো আছে, অৰ্থাৎ আপুনি যদি এলিজিবল হয়, দেন আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। ঠিক আছে, আৰু এডমিট কাৰ্ড আপোনালোকে 1 ডিচেম্বৰ তাৰিখৰ পৰা ডাউনলোড কৰিব পাৰিব। চ' বৰ্তমান যিটো তেওঁলোকে দিছে যে এক্সাম যিটো হ'ব সেইটো আপোনাৰ 6 ডিচেম্বৰ 2020 হ'ব। চ' আপোনালোকে এবাৰ apsc.nic.inত যাব, গৈ কিনে আপুনি চেক কৰিব 25 নৱেম্বৰ তাৰিখে যে আপোনালোক এলিজিবল হয় নে নহয়, যিসকলে এপ্লাই কৰিছে। যদি এলিজিবল হয় 1 ডিচেম্বৰ তাৰিখৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড। ঠিক আছে, আৰু লগতে এইটো কথা মই জনাই থৈ দিছোঁ যে পঞ্চায়ত ৰুৰেল ডেভেলপমেণ্টৰ আণ্ডাৰ যি আপোনাৰ পষ্ট ওলাইছিলে 1004টা, তাৰ কোনো ধৰণৰ ইনফৰ্মেশ্যন বৰ্তমান অহা নাই। কিন্তু অহা মাত্ৰেই মই মোৰ চেনেলত গোটেই ডিটেইলছখিনি আপলোড কৰিম। চ' আপোনালোকে যদি বিচাৰে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব, যাতে ভিডিঅ' বনোৱা মাত্ৰে আপোনালোকে ইয়াৰ ন'টিফিকেশ্যনটো আপোনাৰ মোবাইলত পায়। চ' ধন্যবাদ, জয় অসম।